তো হ্যালো নমস্কার সকলকে ওয়েলকাম ব্যাক টু আওয়ার নিউ ভিডিও গাইজ। তো আজি এটা নতুন দিন হয়। তো আজির দিন গাইজ এটা বর্তমান এটার সিচুয়েশন এই আপডেট হল যে এটা বর্তমান কারেন্ট সারেন্ট আহি গৈছে, প্লাস আমার পানি চানি সব উঠাই লো করে সব একদম টিপ টপ হয়ে গেছে। আজি বতরও ধুনিয়া হয়ে আছে, রোদ ওলা নাই যদিও সব ঠিকই আছে। তো বর্তমান আপনাদের এই মোমেন্টতে আপনার একটা আমি ফ্ল্যাশব্যাক দেখাই দিল যা কালির অবস্থা কি হয়ে আসিল। তো হিয়ার ইউ গো গাইজ, আপনাদের এই ফ্ল্যাশব্যাকটা পিটকে চাই লোক। আজি মঙ্গলবার, মানে দেখিছে টাউন পুরা খালি, মানে ধুমুহা বতাহে গোটেই টাউন যে খালি করে পেলাইছে, মানে কত কত কি কি যে হওয়া নাই আজি। মানে আমি এটা আইসো ইন্ডিয়া বেকারি, ইন্ডিয়া বেকারির পর কিবা একটা খাবলে লই যাও। ইভিনিং একটু খাওয়া নাই, যেটা ইয়াতে ভালো একটু চলে আছে, একটু ঘরে লই যাও নাকি উঠাই দিব দিব মালিক খুঁজি লো, তুমি খুঁজলে দিব দিয়া। গাইজ যাকালি যাকালি টাইমত মানে অ্যানাউন্সমেন্ট আহিছে, তেনেকুৱা আজি ৰাতিপুৱা আকৌ অ্যানাউন্সমেন্ট আহিছিল, মানে মেসেজত হয়তো আপনাদেরও পাইছে যোন যোন ডিস্ট্রিক্টর আপনাদের হয়, তো আমিও পাইছো নগাঁও হিসাবত। তো যাকালির পর এনেকা বতা ধুমুয়ার নিচিনা হয়ে আছে, যত মানে একেবারে রাতি ভালো পা ভালকে স্টার্ট হয়েছে, রাতেপা এটা গোটে দিনট দিছে, এটা জাস্ট অকমান আগত এটা অকমান ঠান্ডা হয়েছে, আকো মেসেজ আহিছে যে আকো হব। আর এটা কমপ্লিট দেখব পারে যে উপরফালে আকাশ একদম পুরা ব্ল্যাক আউট হয়ে আছে। আর আমারও যাকালি এনেকা আমি গম নাপাও যে না থাকে না এনেকা হব পারে, তো ইমানো ভালকে হয়ে নাছিল, বাট একটা ফ্যান তো লাগবই। তো এই সব চলালো করলো, লাইট চাইটও দিয়া আছে কালি, যার কারণে এটা ইনভার্টার থেকে অকমান চার্জ আছে যেন থই দিছো, মানে মোম সোম কিনে আনিছো মাত্র, এটা সেইখিনি এটা জাস্ট ঘর গৈ আছো, কারণ অকমান বরষুণ কমার কারণে ভাবিছো যে বজার অকমান করে লো। ওচরতে একেবারে ডাঙর ডাঙর গছ ভাঙি আছে ফ্যাক্টরির উপর, আগে মানুষ ঘরের উপর পড়ছে, যোন কারণে একেবারে কমপ্লিট সিচুয়েশন একেবারে মানে কিবা ধরনের সিচুয়েশন হয়ে গেছে। মানে কইস নয় এই টাউনের ফালে কইস, যোন সকল মানে ধর জেনারেটর সেন্টার আছে চলি আছে, বাদ বাকি তো আমার এফালে তো গোটে মানে একে এন্ধার হয়ে আছে, আর সব দোকানও প্রায় বন্ধ হয়, কারণ আজির যেহেতু সিচুয়েশন মানে এটা মানে এটাও ঠিক নাই যে আকু পানিও আমার তাতে ট্যাঙ্কিত শেষ, এটাও মানে ঠিক নাই যে কাইলেও এটা আহে নাহে, কারণ আজি যদি রাতে আকু সেম বতাহ আকু বড়া মানে হেৰি বরষুণ আহে তেনটো আর হয়েছে। একটা বার্ডর যিহে প্রবলেম বাহিরত তাই মানে বরষুণের প্রবলেম পায়। আর এয়া সব গাইজ এই যে পানি লেগেছে নাই পাগল নাকি, পাকি পড়ি লাহে লাহে যাব নোৱাৰে, পানি ছটিয়াই গৈছে, বাপৰে দেখিছে নাই পানি চানি একে গোটেই এরিয়াকে পানীয়ে পানি হৈ আছে। এইখিনিতে এইখিনিতে এতিয়া অকণমান পোহৰ থকা হয় দেখাব পাৰিলোঁ হয়, একে ডাঙৰ ডাঙৰ দুডাল গছ পৰিছে এইফালে উভালি গৈছে মানে। তো এতিয়া গাইজ বাদ বাকিটো এতিয়া ভগৱানেহে জানে যে কাৰেণ্ট কেতিয়া আহিব, কাৰণ শুনা মতে এতিয়া আজিতো কাৰেণ্ট নাহে বুলি, এতিয়া খোৱা পানী গালো বাহিৰৰ পৰা, এতিয়া মানে সবৰে মানে ঘৰে ঘৰে সবে বাহিৰৰ পৰা পানী আনি আছে, কাৰণ মানে ভালকৈ বাথৰুম যাবলৈ পৰ্যন্ত পানী নাইকিয়া হৈ গৈছে। কি আপোনালোকৰ যোনসকলৰ এনেকুৱা চিটুৱেশ্যন হৈ আছে, গুৱাহাটীতো বহুত ৱৰ্ষ কণ্ডিশ্যন শুনিছোঁ, তো চেফলি থাকক, ঘৰতে থাকক, ধুমুহা বতাহ দেখিলে ওলাই নাযাব, কাৰণ ইয়াতে ক'ৰবাত গছ চছ পৰি পেলাই বহুত মানে হেৰিও হৈছে, মৰিছেও বুলি শুনিছোঁ, তো অকণমান চেফ থাকক চবেই। তাৰপিছত ইয়াত দেখিছেনে খুঁটিত লাগি গ'ল কাৰেণ্ট, এই চাওক জুই লাগি গ'ল, ইয়াত চাওক দালি পৰি আছিলে ইয়াত জুই লাগি গ'ল গাইজ, ইয়াত মানে আৰুতো এতিয়া মানে কাৰেণ্ট আৰু মানে নাহে যে ফৰ চিয়'ৰ, ইয়াত দেখা পাইছেনে নাই গম নাপাওঁ, ফুল আন্ধাৰ হৈ আছে, চাওক স্পাৰ্ক ওলাই আছে, ইয়াত জুই লাগিল আৰু তেন্তে। আৰু গাইজ এতিয়া হৈছে আমাৰ ঘৰৰ চিটুৱেশ্যন, এয়া মানে কমপ্লিটলি আন্ধাৰ, আৰু আন্ধাৰে মুন্ধাৰে আমি কৰি আছোঁ এতিয়া বসতি, উপায় নাই মানে কি কাৰেণ্ট চাৰেণ্ট নাই, এয়া মোম চোম লগালো মাত্ৰ মানে একেবাৰে অৱস্থা বেয়া, এতিয়া কাৰেণ্ট নাই, মাত্ৰ আহিছিল যদিও মানে ওচৰৰ ঘৰত দাদা এজন আছে, তেখেতক সুধিলোঁ, তেখেত চাপ্লাইটে কৰে, তো তেখেতক সুধিলোঁ, তেখেতে কৈছে যে চান্সেছ বহুত কম আজি, কাৰণ বহুত জেগাত তাঁৰ ছিঙিছে, তো মানে এতিয়া চেছ আৰু এক জেগাতে চকুৰে দেখি আহিলোঁ জুই লাগি আছে, ভগৱান জানে কি হ'ব, ধুমধাম শব্দও শুনি আছোঁ, ফুটি আছে, ভাবি আছোঁ যে কিবা ট্ৰান্সফৰ্মাৰে ফুটিলে কিবাই শুনিলে, ভগৱান জানে কি হ'ব কাৰেণ্ট কেতিয়া আহিব, কাৰণ মানে ইনভাৰ্টাৰৰ চাৰ্জ আছে, নথকা নহয়, বাট অকণমান চাৰ্জ আছে, মানে মাত চুইচটো দিলে মাত দি দিয়ে, তো সেইকাৰণে যাতে মানে জাষ্ট মোবাইলকেইটা যাতে অকণ চাৰ্জ দিব পাৰোঁ, সেইকাৰণে মানে একেবাৰে ইনভাৰ্টাৰ অন কৰাই নাই, মম চম দি থাকিম, ভগৱান জানে এতিয়া কি কৰিম, পানী চানি নাই, দমকল মাৰি মাৰি এতিয়া বাচন ধুব লাগিব, কি কৰোঁ মানে উপায় নাই। এয়া দিন যে এয়া দিন মানে এনেকুৱা দিন, মোমবাতি জ্বলোৱা পানী নাথাকে, এয়া দিন চাই কত বছৰৰ মূৰত দেখিছোঁ আৰু মানে, বাট মোৰ ভাল লগা নাই, আমাক বিলকুল পচন্দ নিয়া, একো নাই দিয়া, এইটো এটা পজিটিভ চাইড চাম না, এতিয়া আমি দুইটাই মিলি পেলাই কেণ্ডেল লাইট ডিনাৰ কৰিম আজি, অ'কে অ'কে, এয়া এতিয়া এইটো ৰুমত এটা লাইট হেৰি জ্বলাই থৈছোঁ আৰু এইটো ৰুমত জ্বলাই থৈছোঁ, চব গোটেই আগফাল পিছফাল
আন্ধাৰ আৰু ইয়াত দেখিছে ঘৰত পানী পৰিছে ফ্ৰিজেদি পানী ওলাই আছে উপায় নাই আৰু ফ্ৰিজৰ গোটেই একদম বৰফ গলি গ'ল ভালেই হৈছে দিয়া এতিয়া ইভিনিং চাহ খাবলৈ লৈছোঁ কেণ্ডেল লাইট ইভিনিং টি ভেজিটেবল পেটিছটোক চব্জি পেটিছ বুলি কওঁ মনটো বহুত বেয়া কাৰণ চাইন নাই যে অন্ধকাৰ হৈ আছে তোমালোকে দেখা পালেই নহয় যোৱা কালি কেনেকুৱা ধৰণৰ এটা মানে মানে চিচুৱেশ্যন আমাৰ লগত চলি আছিল তো সেইটোকে তো মানে সেইবিলাক চিটুৱেশ্যন একেবাৰে মানে বহুত দিনৰ মূৰত দেখা পালোঁ বাট যিয়ে নহওক এটা এক্সপিৰিয়েঞ্চ বহুত দিনৰ মূৰত এনেকুৱা চিটুৱেশ্যন এটা হৈছে বাট ষ্টিল আই হোপ এতিয়াও মই এবাৰ কৈ দি আছোঁ যে জাষ্ট চবেই যাতে ছেফ আছে আৰু চবৰে যাতে এয়া মানে বহুতৰে বহুতৰে ক্ষতি হৈছে ঘৰ মানে এনেকুৱা থাকে গছ চছ পৰিছে টিং চিং ভাঙিছে কাৰোবাৰ টিং উৰায়ো লৈ গৈছে কাৰোবাৰ টিং চিং হেৰি হৈ গৈছে চ' যিয়ে নহওক কিয় আশা কৰোঁ চবেই ছেফ আছে আৰু এতিয়া এটা নতুন দিন হয় যিহেতু তো ভাবিছোঁ যে এইখিনি মানে আপোনালোকক এতিয়া বাকী যিখিনি হৈ কৰি গৈ থাকে সেইখিনি আপোনালোকক দেখাই গৈ থাকিম তো ষ্টে টিউন এণ্ড গাইজ ভিডিঅ'টো আপোনালোকে লাইক কমেণ্ট শ্বেয়াৰ ছাবস্ক্ৰাইব সকলোখিনি কৰি দিব দেই সেইখিনি আৰু আপোনালোকক আজিকালি মই ভাবোঁ যে নোকোৱা কিয় আপোনালোকে কৰি দিব বুলি আশা ৰাখোঁ আৰু বিকজ আপোনালোকে ৰেগুলাৰ চাই কৰি থাকে যিহেতু আৰু যোনসকলে নতুনকৈ আছে সিহঁতেতো ছাবস্ক্ৰাইব নকৰাকৈ একদমেই নাযাব তো চাই গৈ থাকক ভাত চাত খালোঁ সন্ধিয়া টাইম হ'ল মানে ইভিনিং টাইম হৈছে আৰু আৰু গোটেই ঘৰৰ অৱস্থা পাতি নাইকিয়া হৈ আছে মানে পিছফালখন চাফাই নকৰিলা ন আজি নাই আজি আজি নকৰিলা মানে কি যিহে আৰু অৱস্থা বৰষুণ আজি আকৌ আহিব বুলি ভাবিছিলোঁ কিন্তু নাহিলে বাৰু ভাগ্য ভাল বাছি গ'লো আহিছে এবাৰটো আহিছে এতিয়া যে বৰষুণ হ'ব বৰষুণ হৈ হৈ এটা পইণ্টলৈকে যাবগৈ য'ত বানপানী হ'ব তাৰপিছত আকৌ বানপানী শুকাব তাৰপিছত আকৌ ঠাণ্ডা আহিব সেনেকুৱা আৰু মানে এটা হেৰি বনি যায় মানে আৰু আমাৰ ঘৰৰ সন্মুখত যে আপোনালোকক কৈছিলোঁ আমজোপা আছে যে সেইদিনাখনৰ মাজত দেখাইছোঁ আমজোপা আধা আধি সৰি গ'ল কিন্তু আমি তালৈকে খাব পৰা নাই বাৰু এতিয়ালৈকে কোনো দিয়া নাই যি অৱস্থা হৈ গৈছে ন কালি গাইজ আপোনালোকেতো অলৰেডি ভিডিঅ'টো চালে মানে কি ক'ম কেনেকৈ যে কালি মানে পাৰ কৰিছোঁ ভাত খাইছোঁ যেনেকৈ কেণ্ডেল চেণ্ডেল লগাই কেণ্ডেল নাছিলগৈ লাষ্টত মোবাইলৰ ফ্লেছ জ্বলাই জ্বলাই খাইছোঁ মানে পাঁচডাল কেণ্ডেল কাৰণ মমৰ পেকেট শেষ হৈ গৈছে দোকানৰ পৰা ভাবকচোন ইমান মানে মম কিনিছে কালি কাৰণ যোৱাকালি ৰাতিও মানুহে চবে এইটোৱে ভাবি আছে কাৰণ মেছেজ যেতিয়া আকৌ আহিছে চবে সেইটোৱে ভাবি আছে আকৌ আহিব বুলি আকৌ আহিব বুলি বাট ভাগ্যিছ নাহিল আৰু আৰু দৰকাৰো নাই কাৰণ আহা হয় যে কিন্তু চাবলৈ গ'লে এবাৰ কিন্তু আমি ভাগ্য ভাল বাচিছো যে ইমান কম ধুমুহা বতাহ এটা ধুমুহা বতাহতে চব চেটেপ মানে মানে শেষ আৰু অহা নাই মানে সেইটো কাৰণে বাচিছো বাৰু লেচু খাবলৈ লৈছো বাহঁতৰ বাহঁত আহিছে যে বাহঁতৰ লেচু নহয় দেই আপোনালোকে দেখিছিলে নহয় ফটো বাপৰে ফেচবুক আৰু ইনষ্টাগ্ৰামত যে ফটো আপলোড কৰিছো চবেই খালি এটাই লিখিছে যে আপোনালোকক চোৱাই নাই পিছফালে আমাৰো লেচুকে চাইছো সেয়া গছৰে লেচু এতিয়া লেচু পকি গ'ল ন বাহঁতৰ এতিয়া আৰু ভালো হ'ল ধুমুহা বতাহ আগতে চিগিছে নহ'লে চব গ'লে হয় দিয়া আকৌ ৰবা এদিন প্ৰথমটো মোৰ মই দি আছো নহয় হৈছে লেচু ওলালে কেতিয়া গল কেতিয়া গমেই নাপালো এইবাৰহে তৃপ্তিৰে লেচু খোৱা হৈছে এটা বস্তু কি জানে যিকোনো ফল হোক যেতিয়া নিজৰ ঘৰত ইমান দিনৰ মানে থাকে ন আপুনি এটা টাইমত লগাইছে ডাঙৰ হৈ পেলাই যেতিয়া সেইটো এটাই লাগক লাগিলে আপুনি যেতিয়া খাই ন সেইটো এটা সোৱাদে বেলেগ আমাৰ ঘৰত যে জলকীয়া লাগিছে আমিও বেচা নাই নাই খাই থাকোঁ জলকীয়া লাগিছে বহুত লাগিছে
বেঙেনা এটা লাগিছিল, বেঙেনাটো খালো। বেঙেনা জোপাত যে এটাই বেঙেনা লাগিল আৰু এনেকে অকমান হৈ পেলাই এনেকে লাডু হৈ গৈছে কি গোটেইটো বেঙেনাটো। কোনো বেঙেনাটো ভাল আছে। আপোনালোকে লেচু চেচু খাইছে নাই? কিয় নাখাব বাৰু? সেইদিনা বজাৰলৈ গ'লো, 30 টকাত লেচু দিছে হা, লেচু গাত পোক কৈছে কি হা, 30 টকাত লেচু লেচু গাত পোক এনেকৈ কয় লেচু গাত পোক। অ' আৰু গাইজ বহুত ডাঙৰ এটা খবৰ আছে আপোনালোকক ক'বলগীয়া, কাৰণ বহুত টাইম ধৰি পেলাই আপোনাৰ এইটো মাছ আৱেটেড আমাৰ কাৰণেও আৰু আপোনালোকৰ কাৰণেও, কাৰণ বহুতে কৈও আছিল যে আপোনালোকৰ ক'ৰবাত ফুৰিব কৰিব কিয় নাযায়। তো কথা হ'ল গাইজ, এতিয়া আপোনালোকৰ ডেষ্টিনেশ্যন মানে এতিয়াই নকওঁ, আৰু বেছি দিন নাই, অকণমান ৱেইট কৰক, প্লেন বনিছে অলৰেডি, তো আমি যাম ফুৰিবলৈ। বহুত বেছি মানে মইতো পুৰা এক্সাইটেড হৈ আছোঁ, কাৰণ বিয়াৰ লগতে একবাৰে ফুৰিব গৈছোঁ কলকাতা, তাৰপিছত যোৱাই নাই। তো কথা হ'ল ফুৰিবও যাম, প্লাছ ব্লগছো আহিব আৰু আপোনালোকৰ চাইও ভাল লাগিব, প্লাছ তো সেইকাৰণে বেছি দিন নাই আৰু ৱেইট কৰক, প্লেন বনি আছে, অকণমান টাইম আছে, সেইটোলৈ বাছ আমি আপোনালোকক প্ৰত্যেকটো ষ্টেপ দেখাম, বুকিং কৰা দেখাম, তাৰপিছত পেকিং কৰা দেখাম, শ্বপিং কৰা দেখাম, এভৰিথিং দেখাম। বাৰু যিয়ে নহওক, তো সেইখিনিও আপোনালোকে দেখা পাবই, আৰু সেইখিনি সময়লৈকে আমিও এতিয়া বাচ্চা আছোঁ, কাৰণ বহুত টাইম হৈ গ'ল আমি ওলাই কৰি ক'তো যোৱা নাই, সেইটো বস্তুলৈ মাছ আৱেটেড আছিল। আপোনালোকে এতিয়া ধুনীয়া মানে কেইটামান একদম বাহিৰাত মানে ফুৰা ফুৰিব যোৱা হিচাপত ব্লগ পাব, বহুত ভাল লাগিব, মানে বহুত ভাল লাগিব, মই এতিয়া ভিডিঅ' মানে বনাবৰ কাৰণে এক্সাইটেড হৈ আছোঁ, কাপোৰ চাপোৰ কিনিও আছোঁ। আৰু আপোনালোকে যদি মোক ইনষ্টাগ্ৰামত ফ'ল' নকৰে গৈ পেলাই ফ'ল' কৰি ল'ব, কাৰণ মই কিছুমান শ্বপিং কৰি আছোঁ আপোনালোকক, তাতে মই দেখাই আছোঁ, লিংকবিলাকো দি আছোঁ, পাই যাব, ভালে নহয় যাব চাই থাকিব। তো গাইজ কথা হ'ল যে আৰু এটা বস্তু, আৰু এটা খবৰ দিব লগা আছে আপোনালোকে কাইলৈ, কথা হ'ল গাইজ আজি ভিডিঅ'টো আপলোড হৈ আছে আৰু আপোনালোকে কাইলৈ সন্ধিয়া 6:30 না 7:30 ভিতৰত টিউন ইন হ'ব, ইউটিউবত আমি লাইভ আহিম ফৰ শ্বিয়'ৰ, আৰু চবৰ লগত আপোনালোকৰ লগত কথা পাতিম, চ' আপোনালোক সকলো কাইলৈ লাইভ আহিব, মানে জইন কৰিব, আপোনালোকে কথা চথা পাতিম ধুনীয়াকৈ, আমি চবেই ধুনীয়া ধুনীয়া কথা পাতিম, অলপ টাইম দিম আপোনালোকৰ লগত, চ' মেইন কথা হ'ল আপোনালোক টাইমটো আপোনালোকক প্ৰপাৰ জনাই দিম, তাৰ আগত মই কমিউনিটি পষ্ট এটা এৰি দিম, গম পাই যাব। আৰু লগতে সেইকাৰণে আপোনালোকে এটা বস্তু গম পালে নাই, অল নটিফিকেশ্যনছ অন কৰি ৰাখিব, কাৰণ অল নটিফিকেশ্যন যেতিয়া অন কৰি ৰাখে বা নটিফিকেশ্যনছো অন কৰি ৰাখিলে আপোনালোকে পাই যাব যে অঁ সিহঁতে লাইভ আহিছে, চ' সেইকাৰণে নটিফিকেশ্যনছ অন কৰি ৰাখিব, চেনেলটো ছাবস্ক্ৰাইব নকৰিলে কৰি ৰাখিব, আৰু লগতে কাইলৈ লগ পাম আপোনালোকক আমাৰ চেনেলত লাইভত, চবকে লগ পাম। চ' আশা কৰোঁ আপোনালোকৰ ভিডিঅ'টো চাই ভাল লাগিল, যদি ভাল লাগিল ডন্ট ফৰগেট টু লাইক এণ্ড শ্বেয়াৰ, ছাবস্ক্ৰাইব টু চেনেল, আপোনালোকক লগ পাম নতুন ভিডিঅ'ত, টেক কেয়াৰ, বাই বাই, গুড নাইট, বাই, পিচ আউট গাইজ, বাই।